हेलो फ्रेंड्स मैं संगीता आपनलोक सकलोके आमार चेनेलर नतुनटा भिडिओलै स्वागत जनाइछो। बहुत दिन होल भालकै भिडिओ दिबै परा नै आसलते इवान आरो मोर बहुत गा बेया आसिले। ए भिडिओटो तार आगरै हय किन्तु एडिट करिबोले समय नासिले जेहेतु इवानर गा बेया होय गुल मय एकेबारे समय मिलाबो परा नासिलु। हे कारणे आजि बिहु माजते जेने तेने समय मिलाय भाबिछो आजि आपनलोकर लगे शेयर करू। पिसे आहिये मोर जर होल इवानरो जर होल। आजि रातिपुवा उठि पले प्रथमे इवानर कारणे बनाइछो या खाना। तार ब्रेकफास्टत मय ओट्स एने के क्या दूँ आज सूर्जी अकमान सीर गुड़ और एने के ड्राई फ्रूट्स मिक्स कर पे और यू खा ही खूब भल पाए। अपन खुआसन एट मान्थ प्लस इतना तर आठ माह आरम्भ से और सी एक मैं रात ब्रेकफास्ट मैं ओट्स सूर्जी एने के क्या कभी दूँ तो रात उठी पे आज बनवा ललो। पूरा रोद गरम गुवाहाटी बहुत बेसि गरम पड़े और पूरा गरम आ गए गुवाहाटी। अपने गरम पड़े ना जानसन गुवाहाटी तो पूरा मैं तो डिब्रुगढ़ थकोते डिब्रुगढ़ आसो वेदार तो ठंडा इते वेदार तो पूरा गरम पासी से अक मानने गा तो कि एडजस्ट होते टाइम लगे अक सर्दी बहार निचना लगे बड़ दिगदार से और मोर इन बेसि भय लगे इवानरों नहले हल और कि वेदार तो अलग चेन्ज हो मैं इतना फोन करक हेरी डिब्रुगढ़ के डिब्रुगढ़ इतना पूरा मानने बरखुण ना डिब्रुगढ़ इतना ठंडा कम्बल लब लगे मैं सो पतला चाय हम कम्बल लब लगे मैं इनको मैं कि जानने अक ठंडा हमें भल लगे जैसे मैंने नर्मेल ठंडा तो किने कम्बल लबलगिया हमें एकदम एनका समय तो कम्बल लबलगिया हमें एकदम स्वेटर पिंधि ऊल् जाबलगा हमें खूब बेहद लगे मैंने गरम दिन मोर गरम दिन तो बेसि भल लगे जीत अक निजर मर्जी कपड़ पिंधि पारि और मैंने ये स्वेटर टुवेटार गोटे बस्तु आड़ नागे कि हल बी बड़ बेसि गरम तो इन भल नागे जून जुल माह जी गरम थके बाहर ऊल् जा सह्य नारे कौन सा और अपनी कपड़ पिंधि तो इन गरम भल नागे कि नर्मेल वेदार तो मोर भल लगे मैंने अकमान गरम हमें मोर भले लगे मैंने ठंडा दिन के बड़ बेसि ठंडा तो और बड़ बेसि ठंडा जैगा मैं इन भल ना तो मोर आपे के जगह भल पाए कबसन और गरम दिन जाने इतना जीतने गरम आ सूर्य ताप तो बाढ़ जा सूर्य तापर सूर्य जी हार्मफुल रेज है तार कारण आम स्किनों बहुत प्रब्लेम है स्किन तो मैं बहुत डेमेज है स्किन बेसिभाग प्रब्लेम जैसे अपना बयस चाप हमको पिगमेंटेशन हमको बहुत कैबी एब थे सन टेन तो थके सकोबूर कारण है सूर्य मैं हार्मफुल रेज तो और तार कारण आपन भल सानस्क्रीन लगवा खूब प्रयोजन तो मैं पूरा धुनिया के भल्क सानस्क्रीन लगे अल फुरी गले बोले न घर थको इतना मैं घर थकोते धुनिया सानस्क्रीन लगे थी जीत सानस्क्रीन लगाले आम स्किन बहुत बेसि प्रटेक्टेड थके और तारगते सानस्क्रीन बहुत बेसि प्रब्लेम थके सानस्क्रीन तो अभी लगाओ न रिएप्लैबा है दुई घंटा मूरे मूरे थके नो प्रब्लेम थे कारण क्या ऊल् गई दुघंटा मूरे मैं सानस्क्रीन लगे मेकअप कर ऊपर सानस्क्रीन लगाम निकी तो एने प्रब्लेम है और घर कि सानस्क्रीन लगे थी कारण मैं विराटे बेसि असुविधा पासी कि तार कारण मैं पार्फेक्ट सल्यूशन पासी जी मैं अपना शेयर करल्यूशन तो द डार्माकोर 1% हाइलुरोनिक लंग लास्टिंग सानस्क्रीन यूट ब्रॉड स्पेक्ट्रम फॉर्मूला सानस्क्रीन है और इतने अपने पा SPF 50 PA प्लस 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 अपना फुल प्रोटेक्शन दी सानर हार्मफुल रेजर पर तार ऊपर अपने UVA और UVB सकलों पर धुनिया के प्रोटेक्शन पा प्लस इतने हाइलुरोनिक जी अपना स्किन तो हाइड्रेटेड रखा प्लम्पी रखा और ड्राई नक हेल्प और धुनिया शाइन दी अपने मोर स्किन देखिसे धुनिया ये जी सानस्क्रीन है यक 6 आवर्स प्रटेक्शन दी सानर हार्मफुल रेजर पर जी अनबिलीवेबल है कारण मैं आज लेकिन एने सानस्क्रीन पा ना और इतने आज 1% हाइलुरोनिक एसिड जी अपने स्किन तो हाइड्रेटेड रखी क्या हेवीओ फील नक इतने आज वाटर रेसिस्टेंट और स्वेट रेसिस्टेंट यार जी कन्सिस्टेन्सि है यू अब रानी है अपने जो मिक्स कर एकदम बहुत सोकाले पेनिट्रेट हो जाए खूब सोकाले मिक्स हो जाए अपना स्किन और खूब लाइट वेटेड और क्वाइट कास्ट नाथा
আর এটো একদম ম্যাট টাইপৰ সানস্ক্রিন নহয়, এটো অলপ শাইনি, আপোনালোকক ডুই ফিনিশ টাইপৰ তেনেকুৱা টাইপৰ সানস্ক্রিন হয়, একদম ম্যাট টাইপৰ যিটো হেৰি দিয়ে সেইটো বহুত ড্ৰাই কৰি পেলাই স্কিনটো, বাট যিহেতু ইয়াতে হাইৰুলনিক এচিড আছে ই আপোনালোকৰ স্কিনটো ড্ৰাই কৰি নেপেলায় আৰু একদম স্কিনটোত এটা শাইন এড কৰি দিয়ে যিটো বহুত বেছি ভাল লাগে, নেচাৰেল এটা লুক আহে আৰু মানে একদম হেভি ফিল নহয়, বহুত সময়লৈকে ময়শ্চাৰাইজ হৈ থাকে আপোনালোকৰ স্কিনটো। তো সেইকাৰণে মোৰ এইটো বহুত বেছি ভাল লাগিছে ইউজ কৰি, লগতে ইয়াতে মানে এণ্টি অক্সিডেণ্ট হিচাপে ভাইটামিন ইউ আছে আৰু ইয়াতে গ্লিচাইনো আছে আৰু এইটোত কোনো ধৰণৰ ফ্ৰেগ্ৰেন্স এড কৰা নাই, যিহেতু ডামাৰ্কো প্ৰডাক্টবোৰ কোনো ধৰণৰ ফ্ৰেগ্ৰেন্স এড নকৰে, লগতে এইটো এটা পাৰাবিন ফ্ৰী আৰু মিনাৰেল ফ্ৰী প্ৰডাক্ট হয়। আপোনালোকে মোৰ স্কিনটো দেখিছে ন কিমানেই বেছি ছফ্ট আৰু শ্বাইনি এটা লুক দিছে, আপোনালোকে এইটো ডেইলি লাইফত ব্যৱহাৰ কৰিব পাৰিব। এটা সৰু টেষ্ট কৰি আপোনালোকক দেখুৱা, যিহেতু ইয়াতে লিখা আছে যে এইটো ৱাটাৰ ৰেচিষ্টেণ্ট হয়, আপোনালোকে চাব পাৰিব মই এইটো পানীত বাউলত মিক্স কৰি দেখাইছোঁ, কিন্তু ই একেবাৰে মিক্স হোৱা নাই, বেলেগ যদি ৱাটাৰ ৰেচিষ্টেণ্ট নহয় তেনেহ'লে পানীৰ লগত ধুনীয়াকৈ মিক্স হৈ যায়, কিন্তু ইয়াতে ধুনীয়াকৈ পানীৰ লগত উপঙি আছে। ব্যৱহাৰ কৰিছোঁ ন মই কণ্টিনিউ এটা ইউজ কৰি আছোঁ, মই ভাবিছোঁ মই পূৰা ট্ৰাই কৰিলোঁ আৰু খুবেই ভাল হয়, মোৰ স্কিনটো গৰমৰ দিনত অকণমান হেৰি ড্ৰাই হৈ যায় আৰু ঠাণ্ডাৰ দিনত বেছি অইলি হৈ যায়, তো এতিয়া মই এইটো ব্যৱহাৰ কৰিছোঁ, মোৰ স্কিনটো ইমান ধুনীয়া এটা গ্ল' দি আছে ন, স্কিনটো ইমান বেছি লাইট ৱেইট লাগি আছে, তো মোৰ বিৰাটেই বেছি ভাল লাগিছে। তো ডাৰ্মাক'ৰ আৰু এটা বস্তু মোৰ বহুত বেছি ভাল লাগে, মোক এডমায়াৰ কৰে যে তেওঁলোকে এইবছৰত 15,000তকৈ অধিক ষ্টুডেণ্টক ইয়ং চাইণ্টিষ্ট ইনিচিয়েটিভৰ জৰিয়তে এডুকেশ্যন দিয়াত হেল্প কৰিছে। আপোনালোকে মানে ডাৰ্মাক'ৰ যিকোনো এটা প্ৰডাক্ট কিনে তেওঁলোকে আপোনালোকৰ অৰ্ডাৰটো লিংক কৰি এগৰাকীকৈ চাইল্ডক এম্পাৱাৰ কৰাত হেল্প কৰে ভূমি ফাউণ্ডেশ্যনৰ লগত লগ লাগি, আৰু সেই ষ্টেপটো মোক বহুত বেছি এডমায়াৰ কৰিছে। সকলো প্ৰডাক্ট নাইকা, এমেজন, ফ্লিপকাৰ্ট, পাৰ্পল সকলোতে পাই যাব, কিন্তু আপোনালোকে যদি ডাৰ্মাক'ৰ প্ৰডাক্ট নিজৰ তেওঁলোকৰ ৱেবছাইটৰ পৰা গৈ কিনে তেনেহ'লে মোৰ এই কুপন কোডটো ব্যৱহাৰ কৰিব পাৰে, তেনে আপোনালোকে 20% এক্সট্ৰা ডিছকাউণ্ট পাব তেওঁলোকৰ অফিচিয়েল ৱেবছাইটত। আৰু যদি আপোনালোকে তেনেকৈ গৈ কিনে তেনেহ'লে মই কৈছোঁ ন আপোনালোকক, তেওঁলোকে ইনিচিয়েটিভ লৈছে যে চাইল্ডক এম্পাৱাৰ কৰা বা চাইল্ডক পঢ়োৱা, তেওঁলোকৰো হেল্প হ'ব। আপোনালোকে কিনিব বিচাৰে তেনেহ'লে দ্য ডাৰ্মাক'ৰ সকলো প্ৰডাক্ট আপোনালোকে তেওঁলোকৰ অফিচিয়েল ৱেবছাইটৰ পৰা গৈ কিনিব, অকল ছানস্ক্ৰীন বুলিয়ে নহয় সকলো প্ৰডাক্টবোৰ আপোনালোকে তাৰপৰা গৈ কিনিব পাৰিব, তেতিয়া আপোনালোকে মোৰ কুপন কোডটো ইউজ কৰিলে এক্সট্ৰা 20% ডিছকাউণ্টো পাব, প্লাছ আপোনালোকৰ অৰ্ডাৰটো লিংক কৰিলে এগৰাকীকৈ চাইল্ডক তেওঁলোকে এম্পাৱাৰ কৰাটো সহায় হ'ব। এতিয়া মোৰ বহুতখিনি কাম আছে যিহেতু বিহু আহি আছে, আৰু এটা কথা মন কৰিছিলে, মই এবাৰ থ্ৰেডিং কৰোঁতে য'ত গৈছিলোঁ তাতে বস্তুটো মিলাব নোৱাৰিলে, এইটো এনেকুৱা ৰাউণ্ড টাইপৰ হৈছে আৰু এইটো কিবা বহা টাইপৰ হৈছে, মোৰ শ্বেপটো মিলা নাই, মানে চকু নিজৰে কিবা বেলেগ বেলেগ লাগি আছে, হয়নে নহয় ক'বচোন, এপিনে চাওক উঠি আছে, এপিনে চাওক হেৰি হৈ আছে, কি যে কৰিলে নহয় খঙেই উঠে, উপায় নাই এতিয়া কি কৰিম কি কৰিম। তো আপোনালোকে ট্ৰাই কৰি চাব পাৰে, এতিয়া মই ৰাতিপুৱাই পূৰা ৰেডি চেডি হৈ লৈছোঁ কাৰণ আজি মোৰ গা চা ধুতে অলপমান টাইম লাগিব, বিহুৰ কাৰণে মোৰ যথেষ্ট কাম কৰিব লগা আছে, তো সেইখিনি কৰিব লাগিব। আৰু ইপিনে হিৰকে ইমান বেছি, হিৰক ৰুবু আমাৰ গোটেইখিনিয়ে লাগি আছে এবাৰ বিহুৰ কামত, কাৰণ বিহু এইবাৰ যিহেতু ঘৰৰ ওচৰতে হয় কিন্তু আগতে অকণ বেলেগ মানে ইমান ভাগ লোৱা নহয়, এইবাৰ তেওঁলোকে খুব ভাগ লৈছে, কালেকশ্যনেই হওক কিবাই হওক, তো পূৰা তাতে লাগি আছে আৰু সেয়া আজিও সেয়া কাম কৰি আছে। ভাল লাগে ন ঘৰৰ মুখৰ আগতে বিহু হয়, মুখৰ আগৰ বিহুত যদি পাৰ মানে ভাগ লয় তেতিয়া ভালেই হয়। বাৰু ঠিক আছে, আমি কামবোৰ আৰম্ভ কৰোঁ আজি দেখাই। ৰেডি হৈছোঁ আৰু যাবলৈ, এতিয়া 3:30 বাজি গ'ল আৰু মই এইটো পিন্ধি লৈছোঁ, ওপৰত জেকেটটো নিপিন্ধো কাৰণ কিয় জানেনে, এখেতে কৈছে ঠাণ্ডা পৰিব কিন্তু মোৰ মতে গৰমেই হ'ব, বজাৰ কৰোঁতেতো আৰু ঘূৰোতে ঘূৰোতে গৰম লাগিয়ে যায়, সেইকাৰণে তো এখেতে কামবোৰ কৰি আছে। আৰু ইভানক আইতাৰ ঘৰৰ ওচৰত থৈ যাম, আইতাৰ ককাকৰ লগত এতিয়া পূৰা ৰেডি কৰি থৈছে তাৰ জেগা চেগা, তো তাতে থৈ যাম আৰু, বাকী মই ওলালোঁ ৰেডি হ'লে। এই ভান তুমি থাকিবা না, তুমি বলবা, তুমি বেয়া পাবা নি, নকলে নকৰিছে, সি ভাবিছে কি হৈছে, এইটো গমেই পোৱা নাই, মই যে তাক থৈ যাম, হয়নে, সি মোক এইকণতে এইমাত্ৰ কোচত লওঁতে বমি কৰি দিলে, মই বাচ্চাৰ মাক বুলি কেনেকৈ গম পাব লাগিব, বমি অলপ থাকিব লাগিব গাত, তেতিয়াহে গম পাব মানুহে বাচ্চাৰ মাক বুলি, তো সেয়া এতিয়া হৈছে আৰু, থৈ আহোঁগৈ আগটো।
এখন নতুনকৈ গুৱাহাটীত বনোৱা অভাৰব্ৰিজ হয়। আজি প্ৰথমবাৰ আহিছোঁ, একদম মানে গুৱাহাটী আমাৰ ঘৰৰ পৰা জালুকবাৰীৰ পৰা যিটো ফেঞ্চি মাৰ্কেটৰ দূৰত্ব হয় খুবেই কমাই দিলে, আৰু ইমান ধুনীয়া বনাইছে ন, একদম ব্ৰহ্মপুত্ৰৰ পাৰে পাৰে একদম বাহিৰত যোৱাৰ নিচিনা লাগিছে। একদম ফেঞ্চিলৈ ওচৰ হৈ গ'ল এতিয়া আমাৰ ঘৰৰ পৰা, সেইটো কাৰণে আৰামত এতিয়া অহা যোৱা কৰিব পাৰি। আৰু মই এতিয়া ওলাই লৈছোঁ, প্ৰথমে আজি ৰাতিপুৱা অকণমান ঠাণ্ডা আছিলে, কিন্তু যেতিয়াই গাড়ীত উঠিলোঁ ইমান বেছি গৰম নহয়, পটককৈ গৰম পালোঁ। এতিয়া ফেঞ্চি ফাৰ্ষ্ট টাইম মাহঁতৰ কাৰণে কাপোৰ চাওঁ, মেখেলা চাদৰত বেছি টাইম লাগে। এইটো মই মোহিনীত আছোঁ, মই যাওঁ এতিয়া মোহিনীত ফাৰ্ষ্টে, তাত চাই লওঁগৈ কাপোৰ। আহি পালোহি এতিয়া ফেঞ্চি মাৰ্কেট, ইয়াতে আমাৰ এখনেই চিনাকি, মানে ভালকৈ চিনাকি দোকান আছে মোহিনী, তালৈকে আহিলোঁ। আৰু ইয়াতে দুযোৰ তিনিযোৰমান কাপোৰ দেখালে ডাইছ টছৰ, তাৰ ভিতৰতে হিৰকে ক'লে এইযোৰকে লৈ যোৱা, তো মাৰ কাৰণে কিনিলোঁ। মই আপোনালোকক ঘৰত গৈ ভালকৈ দেখুৱাম বাৰু, বেছি ইমান দেৰি কৰা নাই যিহেতু ইভানকো থৈ আহিছোঁ, আৰু মানে কি ডিব্ৰুগড়ৰ পৰা আহিছোঁহে, অহাৰ পিছত ইভান মানে এতিয়া ঘপককৈ মিল হোৱা হ'ব পৰা নাই, সেইটো কাৰণে বেছি সময় থৈও যাব নোৱাৰি, তো ল'ৰালৰিকৈ যিমানখিনি পাৰোঁ আৰু কৰি লৈছোঁ। আৰু ঘৰত আহিয়ে আজি অকণমান ঘৰটো চাফা কৰোঁ বুলি ভাবিলোঁ, চাফা কৰোঁ মানে কি, পৰ্দাখিনি লেতেৰা হৈছিলে এইখিনি ধুবলৈ দিলোঁ, আৰু তাৰ লগতে অকণমান বিহু বুলি সজাওঁ বুলি ভাবিলোঁ, সেইটো কাৰণে ল'ৰালৰিকৈ এইখিনি কৰিছোঁ। কাম যে কিমান আছে ঘৰৰ, তথাপিও মই এটা নতুন কাম উলিয়াই লৈছোঁ, কাৰণ বিহু বুলি অকণমান বেলেগ কালাৰ চালাৰ কৰিলে ভাল লাগে ন মনটো, বিহু বা পূজা দিৱালী এইবোৰতে ঘৰবোৰ সজোৱা যায়, সেইটো কাৰণে মোচোন নাই যিমান দেৰি হ'লেও যিমান কষ্ট হ'লেও অকণমান হ'লেও কৰোঁ। ইমান যে কৈ আছে ন, কিয়নো এইবোৰ কাম উলিয়াব লাগে, এনেইনো কাম কম হৈছে নেকি, হয়ো বহুত যথেষ্ট কাম হৈছে এইকেইদিন, আৰু ইভানৰো গা বেয়া হৈ গ'ল যে সেইটো কাৰণে বহুতখিনি কাম হৈ গ'ল, তথাপি উপায় নাই, ল'ৰালৰিকৈ মই ভাবিছোঁ নাই অকণমান হ'লেও কৰি দিওঁ, মনটোও ভাল লাগে, সলনি হ'লে অকণমান ৰুম চুম সলনি হ'লে মনটোও ভাল লাগি যায়, সেইকাৰণে। আহি পেলাই ভিডিঅ' কৰাই নহ'ল যিহেতু আহি পেলাই ইভানক সময় দিলোঁ, আৰু এতিয়া প্ৰায় 12টাই বাজিলে, মই ভাবিলোঁ তথাপিও আজি যি যি কিনিলোঁ আপোনালোকক দেখুৱাই দিওঁ। এবাৰ বিহু শ্বপিং কৰা হৈছে এতিয়ালৈকে, মানে এবাৰ একদম এতিয়া গৈছিলোঁ যে ফেঞ্চি, মাত্ৰ এঘণ্টা দুঘণ্টামানতে আমি ঘূৰি আহিলোঁ, এখন দোকানতে সোমাইছোঁ, আৰু মতা মানুহৰ লগত গ'লেতো গম পায়েই, অকল এখন দোকানতে সোমাইছে, ইয়াতে যি আছে লোৱা বাছ আহা, বজাৰ কৰিব গ'লে ন এনেকুৱা হয় ন, মানে অলপমান ঘূৰিলে ফুৰিলে বেলেগ দুখনমান দোকান চালেহে মনটো ভাল লাগে, কিন্তু এখেতৰ লগত গ'লে খালি এই বেলেগতো একেই পাবা, আৰুনো কিয় বেলেগত যাব লাগে, সেইটো কাৰণে এখনতে কৰাই পেলাই থৈ দিলে। তো মই মাত্ৰ দুযোৰ কাপোৰ কিনিছোঁ, চ' মই ইয়াতে থৈ দিছোঁ এইখন, আজি মেখেলা চাদৰ দুইযোৰে আমি মোহিনীৰ পৰাই কিনিছোঁ, তাতে বেছি হেৰি নাছিলে, এইযোৰ কিনিলোঁ সুমনৰ কাৰণে, কটন কেঁচা পাটৰ হয়, এনেকুৱা ইয়াতে পিংক কালাৰ আৰু এনেকুৱা হোৱাইট কালাৰ ফুল আছে, কটন কেঁচাপাতবোৰ মানে এই গৰমত পিন্ধিবলৈ খুবেই ভাল হয়, খুবেই কমফৰ্টেবল হয়, একদম পূৰা কটনৰ যিহেতু হয় খুব ভাল লাগে পিন্ধি পেলাই, সেইটো কাৰণে কটন কেঁচাপাতৰ ল'লোঁ, আৰু পিংক কালাৰ কাপোৰ এনেও বেছি ভাল লাগে, তাইও পিংক কালাৰ খুব ভাল পায়, সেইকাৰণে কিন্তু বহুত পিংক দিছোঁ, প্ৰত্যেকবাৰে পিংকেই দিয়া হয়, এনেকুৱা একেবাৰে অকণমান লাইট শ্বেড অকণমান ডাৰ্ক শ্বেড পিংকৰে খালি দিয়া হয়, এনেকৈয়ে ফুল আছে গোটেই গাতে, তো এইযোৰ আনিলোঁ সুমনৰ কাৰণে। বাকী তো ডিব্ৰুগড়তো অলপমান বজাৰ কৰিছিলোঁ, কিন্তু সেইখিনি মই ভিডিঅ' কৰা নহ'ল, এই এনেকুৱা মানে ল'ৰালৰি হ'ল ন, ভিডিঅ' কৰাই নহ'ল সেইখিনি, তো সেইকাৰণে সেইখিনি দেখুৱাব নোৱাৰিলোঁ, মাহঁতৰখিনিতো দেখুৱাইছিলোঁ মালেকেইটাই, বাকী বাহঁতলৈ কেতিয়াও সেইবোৰ দেখুৱা নহ'ল, বাৰু যি নহওক এইযোৰ কিনিলোঁ মাৰ কাৰণে, আমাৰ কাৰণে এইযোৰ কিনিলোঁ, এনেকুৱা টাইপৰ হয় গোটেই গাতে, এনেকুৱা সৰু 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 বুটা আছে, মাজতো এনেকুৱা বুটা আছে, আৰু তলপিনে এনেকুৱা হেৰি,
এজো দহি বটাব লগা আছে বাকি পটিটো লগাই থোৱা আছে ৰঙা কালৰত এডক মই খুব ধুনিয়া লাগিছে কাপোৰ ময়ো পিন্ধিম কেতিয়াবা মা কৈছোঁ দেউতাই কাৰণ মোৰ বিৰাটেই ভাল লাগিছে কাপোৰ কালাৰৰ সৈতে আৰু ভিতৰৰ ফুলটো বিৰাটেই ধুনীয়া লাগিছে তো হেয়া আৰু ইয়াতে যিহেতু সেউজীয়া কালাৰ আছে এইবোৰ সেউজীয়া কালাৰ ব্লাউজো ঢেৰ আছে তো তাৰ লগত মিলাই কৰি কেতিয়াবা পিন্ধিব পাৰিম এতিয়া মায়ে বিহুত পিন্ধি লওঁ ধুনীয়াকে সেইকাৰণে হয় এখন মেখেলা দাই টচৰ হয় আৰু বাকী মই অকল ইভানৰ কাৰণে তাকো আইতাহঁতে মানে ইয়াৰ মা দেউতাই দি পঠিয়াইছিলে পইচা দিছিলে ইয়াৰ মা দেউতাই দি পঠিয়াইছিলে পইচা সেয়া তাৰপৰাই কিনিলে মানে মাহঁতে আনিব দিছিলে তো এয়া তাৰ কাৰণে হাফ পেণ্ট আনিছোঁ তিনিটা এয়া এতিয়া যিহেতু গৰমৰ দিন খুব হাফ পেণ্টৰ প্ৰয়োজন হয় গতিকে গেঞ্জি আনিছোঁ তিনিটা যিহেতু এইবাৰ তাৰ প্ৰথম বিহু হয় দেউতাহঁতেও ক'লে কিবা ভালকৈ তাৰ কাৰণে কাপোৰ লৈ দিবা যিমানখিনি পইচা দিছে মুঠতে সৰু সুৰাকৈ চব কিনি আহিছোঁ কাৰণ তালৈ দিয়া পইচা আৰু মোৰ ঘূৰাই দিব বন্ধ গ'ল তো সেইকাৰণে এইটো ছেট এটা দিলোঁ পেণ্ট আৰু হেৰি ছেট গৰমত এইটো এইটো পিন্ধাই যাব আৰু এইটো এটা কৰ্ট ছেট আনিলোঁ এইটো হৈছে শ্বাৰ্টটো আৰু এইটো হৈছে পেণ্টটো তো এইকেইটা আনিছোঁ তাৰ কাৰণে আৰু মাহঁতেও দিছিলে মানে ডিব্ৰুগড়তেও দি পঠিয়াইছিলে মাহঁতে ইয়াৰ ইভানৰ কাপোৰ মই সেইকেইটা দেখুৱাম বাৰু আপোনালোকক বাকীটো সেয়া আৰু সেইখিনিয়ে বজাৰ কৰা গৈছিলে এনেকুৱা মই বেলেগ মোৰ কাৰণেতো মই একোৱেই নিপিন্ধো কাৰণ এইবোৰ কাপোৰবোৰ য'ৰ পৰা আহিয়েই থাকে সেইকাৰণে মোকো নালাগে এইবাৰ বিহুত হৈ গৈছে আৰু যি আছে যিনাৰ কাৰণে মই এইবাৰ নিজৰ কাৰণে কাপোৰ কিনা নাই কিন্তু ইয়াৰ মা আৰু শাহুমাৰ কাৰণে আৰু সুমনৰ কাৰণে অকল বজাৰ কৰি আহিলোঁ বা বিহুত ইমানখিনি আছিল মোৰ আজি বিহুৰ বজাৰ খুবেই কম বজাৰ হৈছে আৰু দুযোৰমান কিনিব লগা আছে সেইবোৰ এতিয়ালৈকে মানে মই ভাবিছোঁ অনলাইনেই দি দিম আৰু কাৰণ তাতে অপশ্যন নাছিলে আৰু বেছি ঘূৰি ফুৰিব নিদিলে একেবাৰে সেইকাৰণে মই অনলাইনেই দি দিম বুলি ভাবিছোঁ কাৰণ অনলাইনো বহুত ধুনীয়া ধুনীয়া পাইছে বাৰু যি নহওক আজি বিহু বজাৰ আপোনালোকক দেখুৱাই দিলোঁ আশা কৰোঁ আপোনালোকে আজি মোৰ ভিডিঅ'টো চাই ভাল পালে বুলি যদি ভাল পালে যদি ভাল লাগিল লাইক শ্বেয়াৰ কমেণ্ট কৰিবলৈ নাপাহৰিব চেনেলটো ছাবস্ক্ৰাইব কৰিহে হ'ব তো তেনেহ'লে প্লিজ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিহে যাব ৰাতি 12টা বাজিলে যে ছাবস্ক্ৰাইব কৰিহে শুব কৈছোঁ কাৰণ নিজৰে শুবলৈ হৈছে যে সেইটো কাৰণে মই কৈছোঁ ছাবস্ক্ৰাইব কৰি শুব মানে ছাবস্ক্ৰাইব কৰি যাব আৰু যদি আপোনালোকে এতিয়ালৈকে কি ক'ব লৈছিলোঁ চব খেলি মেলি হৈ গৈছে আপোনালোকে বুজি পাইছে নহয় আজিৰ ভিডিঅ'টো ইয়াতে শেষ কৰিলোঁ অতি সোনকালে নতুন এটা ভিডিঅ' লৈ আপোনালোকৰ মাজলৈ ঘূৰি আহিম কিন্তু আজিকালি বাই বাই থেংক ইউ ফৰ ৱাচিং